নমস্কাৰ আপুনি সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ ধামাকাদাৰ খবৰলৈ স্বাগতম জনাইছোঁ অন্য দিনাৰ দৰে আজিও আপোনালোকৰ কাৰণে দিনটোৰ বিৰাটেই গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ বিৰাটেই প্ৰয়োজনীয় খবৰ আপোনালোকৰ কাৰণে লৈ আহিছোঁ যিটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব যিহেতু বৰ্তমান বানপানীৰ পৰিস্থিতি চাৰিওফালে আগুৰি আছে তো বানপানীৰ লগতেই জড়িত আজিৰ প্ৰথমটো খবৰে আজিৰ খবৰকেইটা আৰম্ভ কৰিব খুজিছোঁ আগবাঢ়িছোঁ প্ৰথমটো খবৰ ফালে প্ৰথমটো খবৰে ওলাইছে বানপানীৰ লগত জড়িত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে যোৱাকালি এটা লাইভৰ জৰিয়তে তেখেতে এটা ফেচবুক লাইভৰ জৰিয়তে জনাইছে যে আমাৰ অসমৰ যি যি স্থানত বানপানী হৈছে আমাৰ অসমৰতো চব জেগাতে বানপানী হৈছে বুলি ক'ব পাৰি ন আমাৰ অসমৰ মেক্সিমাম অঞ্চল মেক্সিমাম ডিষ্ট্ৰিক্ট এতিয়া বানপানীত ডুব গৈ আছে গতিকে আমাৰ অসমৰ একাংশ যিবোৰ ডিষ্ট্ৰিকত নেকি বানপানীয়ে বুৰ খাই আছে বা যিবিলাক অঞ্চলত নেকি বানপানীৰ পৰিস্থিতি হৈছে প্ৰত্যেকটো অঞ্চলতেই অসম চৰকাৰৰ ফালৰ পৰা পোন্ধৰ আগষ্টৰ ভিতৰত বান সাহাৰ্য মানে ৰিলিফ প্ৰদান কৰিব বুলি জনাইছে ত' তাৰ কাৰণে নিজ নিজ অঞ্চলৰ যিজন নেকি এম এল এ থাকে যিজন নেকি বিষয়ববীয়া থাকে তো তেওঁলোকে তেওঁলোকক ইয়াৰ দায়িত্ব অৰ্পণ কৰিছে বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে তো আপোনালোকৰ তাত বাৰু বান পৰিস্থিতি কেনেকুৱা কমেণ্ট এটা কৰি জনাব আমাৰ ইয়াতে কিন্তু বান পৰিস্থিতি বৰ বিশেষ তেনেকুৱা একো এতিয়ালৈকে হোৱা নাই মানে বেলেগ চাইডে হৈছে আমাৰ এই অঞ্চলটোত আমাৰ অঞ্চলটোত এতিয়ালৈকে ক'বলৈ গ'লে বানপানীৰ প্ৰভাৱ অকণ নোহোৱেই পৰা নাই বৰষুণ দিছে ৰাস্তা পদূলি অকণমান বোকা হৈছে বোকা এনেও হয় আমাৰ ইয়াতে অকণমান বৰষুণ দিলেই বোকা হৈ যায় ৰাস্তাবিলাক কাৰণ ৰাস্তা বেয়া ন কিন্তু তাৰ বাহিৰে বানপানীৰ নিচিনা পৰিস্থিতি আমাৰ ইয়াতে মানে এই ঠাইডোখৰত কিন্তু বৰ্তমানলৈকে হোৱা নাই আপোনালোকৰ তাত হৈছে নেকি কমেণ্ট এটা কৰি জনাব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো বিৰাটেই এটা ভাল খবৰ ওলাইছে বৰ্তমান সময়ত বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহত যিসকলে নেকি পঢ়ে তো তেওঁলোকৰ যি নেকি এডমিশ্যনৰ ফিজ লয় আগতে সেয়া বৰ্তমান সময়ত সম্পূৰ্ণ বিনামূলীয়া আজিৰ পৰা কেইবছৰমান আগলৈকে বিদ্যালয় মহাবিদ্যালয়ত এডমিশ্যন ল'বৰ কাৰণে পইচা দিব লগা হৈছিলে ইনফেক্ট বিজেপি চৰকাৰৰ দিনতো পইচা দিব লগা হৈছিলে কিন্তু এতিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ মন প্ৰধান মুখ্যমন্ত্ৰী হোৱাৰ পাছত এনেকুৱা ধৰণৰ ধেৰ কিবা কিবি আঁচনি উলিয়ালে যিবিলাক আঁচনিৰ জৰিয়তে এতিয়া বহুতো দুখীয়া শ্ৰেণীৰ মানুহৰ সুবিধা হৈছে তো তাৰে ভিতৰতে অন্য এখন আঁচনি হৈ গ'ল ল'ৰা ছোৱালীবিলাকৰ কাৰণে ওলোৱা প্ৰজ্ঞান ভাৰতী আঁচনি যিখন আঁচনিৰ অধীনত মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত পঢ়ি থকা ল'ৰা ছোৱালীবিলাকৰ বিদ্যালয়ৰ যি নেকি এডমিশ্যন ফিজ সেয়া সম্পূৰ্ণৰূপে বিনামূলীয়া কৰি দিলে অসম চৰকাৰৰ ফালৰ পৰা এতিয়া খবৰ ওলোৱা অনুসৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে প্ৰজ্ঞান ভাৰতীয় আঁচনিৰ প্ৰথম পৰ্যায়ৰ যি নেকি পইচা সেয়া দহ জুলাই তাৰিখৰ দিনাখন মুকলি কৰিব বুলি জনাইছে বিদ্যালয়সমূহ মহাবিদ্যালয়সমূহলৈ মুকলি কৰিব বুলি জনাইছে আৰু ইয়াৰ কাৰণে ইয়াৰ বাবে প্ৰথম পৰ্যায়ত প্ৰায় এশ ঊনপ তিনিশ ঊনপঞ্চাছখন মহাবিদ্যালয়ক চৰকাৰৰ ফালৰ পৰা এই অনুদান আগবঢ়াব বুলি জনাইছে আৰু তাৰ বাবে প্ৰায় আঠষষ্ঠি দশমিক চৌৰাল্লিছ কোটি টকা খৰচ কৰিছে অসম চৰকাৰে আৰু প্ৰায় এক লাখ ছাত্ৰ ছাত্ৰীক সম্পূৰ্ণ বিনামূলীয়া সম্পূৰ্ণ বিনামূলীয়াকৈ এডমিশ্যন কৰাব বুলি জনাইছে চাৰি বছৰ হয় আজিকালি স্নাতকোত্তৰ গতিকে চাৰি বছৰ সম্পূৰ্ণৰূপে বিনামূলীয়া হ'ব ল'ৰা ছোৱালীবিলাকৰ পাঠদান ত' বন্ধু বান্ধৱীসকল আজিকালি টেনশ্যন নাই পঢ়িবৰ কাৰণে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ মই সেইদিনাখন আপোনালোকক যোৱাকালি খবৰটোত কৈছোৱেই গুৱাহাটীলৈ গৈছিলোঁ বুলি তো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ যিখন নেকি বিদ্যালয় আছে বিদ্যালয়ৰ অহে কাইথিক এখন কলেজ হ'ব নেকি চাগে তেখেতৰ পত্নীৰ হয় ৰিণিকী ভূঞা শৰ্মাৰ পাপা কি যে বনাইছে কৈছে নহয় জি এন আৰ চিৰ ফ্ৰণ্টে ফ্ৰণ্টে আছে মানে মা ব্লাছ বনাইছে আৰু আপোনালোকক কি কৰোঁ একদম এইখন বিদ্যালয়খন দেখাৰ পাছত আপোনালোকৰ এনেকুৱা লাগিব যেন মই বেলেগ জেগাত আছোঁগৈ নেকি ইমানেই ফাইণ্টাষ্টিক বনাইছে গতিকে সেই তুলনাত মোৰ মতে অসমৰ বিদ্যালয়বিলাকৰ আন্তঃগাঁথনিবিলাকো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে যেনেকৈ পাৰে তেওঁ অকণমান উন্নত কৰিবলৈ চেষ্টা কৰিব লাগে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বানপানীৰ লগতেই জড়িত এটা গুৰুত্বপূৰ্ণ খবৰ ত' চাৰিওফালে বানপানী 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 আপোনালোকক জনাইছোৱেই তো সেই বানপানীৰ সময়ছোৱাৰ মাজতেই খবৰ ওলাইছে যে দিনক দিনে আমাৰ অসমত বানপানীত মৃত্যু হোৱা লোকৰ সংখ্যাটো বৃদ্ধি পাইছে বুলি জনাইছে বৰ্তমানলৈকে আমাৰ অসমত এই বছৰত প্ৰায় ঊনাশীজন লোকৰ মৃত্যু হৈছে বুলি জনাইছে বানপানীত কেৱল বানপানীত ঊনাশীজন লোকৰ মৃত্যু হৈছে বুলি জনাইছে এতিয়া আপোনালোকৰ তাতো হয়তো আপোনালোকে তেনেকুৱা খবৰ পাতি শুনিছে আৰু নিউজতো আমি প্ৰত্যেক সময়তে শুনিয়েই থাকোঁ বানপানীৰ ফলত ক'ত কেনেকৈ কি হৈছে চ' সেইকাৰণে অকণ বি কেয়াৰফুল চৰকাৰেতো আপোনালোকৰ সকলো সময়তে আপোনালোকৰ দায়িত্ব ল'ব নোৱাৰে তো নিজৰ দায়িত্ব আপোনালোকে নিজেই ল'ব লাগিব পাহাৰীয়া অঞ্চলত যদি থাকে পৰাপক্ষত এনেকুৱা সময়ছোৱাত সমতল জেগাত আপোনালোকে থাকিবলৈ লওক নহয় জানো তো এনেকুৱা ধৰণৰ কিছুমান আপোনাৰ চেফটিফিকেশ্যন আছে যিবিলাক আমি নিজেই ল'ব লাগিব সেইবিলাক আৰু চৰকাৰে আমাক কৰি নিদেখি আমি নিজেই কৰিব লাগিব নিজৰ জীৱনৰ কাৰণে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে বানপানীৰ সমস্যা বৰ্তমান সময়ত সমাধান হোৱাই নাই বানপানীৰ ফলত বৰ্তমানলৈকে ঊনাশীজন লোকৰ মৃত্যু হৈছে আপোনালোকক জনালোৱেই চাৰিওফালে কেৱল বানপানী বানপানী এতিয়ালৈকে যিসকল লোক নেকি বানপানীত বুৰ গৈ আছে তেওঁলোকক চৰকাৰৰ ফালৰ পৰা উপযুক্ত ৰিলিফ প্ৰদান কৰা এইটোতো বিৰাট এটা মানে বেয়া লগা কথা মানে এইটো অকল আমাৰ অসমতেই হয়নে অসমৰ বাহিৰতো হয় নাজানো যিটো সময়ছোৱাত নেকি বানপানী হয় সেই সময়ছোৱাত চৰকাৰী যি নেকি ৰিলিফ ফাণ্ড থাকে সেয়া মুকলি নকৰে যেতিয়া নেকি বানপানীটো শেষ হৈ যায় তেতিয়া চৰকাৰে ৰিলিফ ফাণ্ডবিলাক মুকলি কৰে সেইটো কিয় কৰে বুজি নাপাওঁ তো বৰ্তমানলৈকে সকলো জেগাতে ৰিলিফ ফাণ্ডবিলাক গৈ পোৱাগৈ নাই বৰ্তমানলৈকে সকলো জেগাতে বা বানাক্ৰান্তক সাহাৰ্য দিয়া নাই অসম চৰকাৰে কিন্তু সেই সময়তে খবৰ ওলাইছে যে আমাৰ অসমৰ যিসকল নেকি মন্ত্ৰী বিধায়ক এম এল এ যিসকল আছে তো তেওঁলোকৰ দৰমহা ফিফটি পাৰ্চেণ্ট ইনক্ৰিজ কৰাৰ ক্ষেত্ৰত লাগি আছে বুলি জনাইছে আমাৰ অসম বিধানসভাৰ অধ্যক্ষ মহোদয় ডাঙৰীয়াই তিনিজনীয়া এটা বিচাৰপীঠৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰি মন্ত্ৰী বিধায়কসকলৰ দৰমহা ফিফটি পাৰ্চেণ্ট ইনক্ৰিজ কৰাৰ কথা আলাপ আলোচনা কৰিছে বুলি জনাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা এতিয়া অসম চৰকাৰৰ ফালৰ পৰা ডাইৰেক্টলি এতিয়ালৈকে আনুষ্ঠানিকভাৱে একো ঘোষণা কৰা নাই যে মন্ত্ৰী এম এল এসকলৰ দৰমহা বৃদ্ধি কৰিব বুলি কিন্তু আপোনাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কেনেবাকৈ গম পাইছে আৰু তাৰ এইটো এটা মানে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তাৰ লগে লগে অসম চৰকাৰৰ মানে গৰিহণা দিছে যে চাৰিওফালে বানপানীৰ পৰিস্থিতি হৈ আছে চাৰিওফালে আপোনাৰ নিবনুৱা নিবনুৱাৰ সমস্যাই দেখা দিছে চাৰিওফালে কেৱল সমস্যাই সমস্যাই দেখাই দিছে ত' তাৰ মাজতে আকৌ মন্ত্ৰী এম এল এসকলে তেওঁলোকৰ দৰমহা বৃদ্ধি কৰাৰ ক্ষেত্ৰত লাগি আছে ত' এইটো এটা বিৰাটেই ডাঙৰ মানে খবৰ বুলি ক'ব লাগিব আৰু আজিৰ দিনটোত তো কিমান দূৰ হয়তো সেই সন্দৰ্ভত নাজানো কিন্তু কৃষকমুক্তি সংগ্ৰাম সমিতিয়ে যিহেতু কৈছে মোৰ মতে মিছা খবৰ নহ'ব চাগে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকলৰ নেকি ৰেচন কাৰ্ড আছে তেওঁলোকৰ কাৰণে তো ৰেচন কাৰ্ডৰ লগত জড়িত মই এটা খবৰ মোৰ দ্বিতীয়টো চেনেল আপোন নিউজত আপলোড কৰিছোঁ আপোনালোকে যদি এতিয়ালৈকে সেই ভিডিঅ'টো চোৱা নাই তেন্তে চাব আমাৰ অসমত আকৌ এবাৰ হয়তো ৰেচন বন্ধ হ'ব পাৰে কিছুদিনৰ কাৰণে এতিয়া কিয় বন্ধ হ'ব কিয় বন্ধ নহ'ব মই এই সন্দৰ্ভত এটা সম্পূৰ্ণ বিস্তাৰিতভাৱে ভিডিঅ' বনাইছোঁ আপোন নিউজ চেনেলটোত আপোনালোকে গৈ চাবগৈ মোৰ সেইটো দ্বিতীয়টো চেনেল আপোন নিউজ তাত ভিডিঅ'টো আপলোড কৰা আছে তো আপোনালোকক চৰ্টলি জনাই দিওঁ আমাৰ অসম চৰকাৰে বোলে আমাৰ অসমৰ যিসকল নেকি সুলভ মূল্যৰ দোকানী আছে তো সেইসকলক প্ৰায় চল্লিছ মাহে তেওঁলোকৰ পাব লগা বাকেয়া ধন দিয়া নাই আৰু তাৰ লগে লগে ছমাহ হৈ গ'ল এতিয়া তেওঁলোকক কমিশ্যন দিয়া নাই বুলি কৈছে যিসকল নেকি খণ্ট্ৰলৰ দোকানী আছে তেওঁলোকক আৰু যাৰ কাৰণে তেওঁলোকে পোন্ধৰ ষোল্ল সোতৰ জুলাই তাৰিখে গুৱাহাটীত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব সদৌ অসম সুলভ মূল্য দোকানী সন্থাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব বুলি জনাইছে আৰু যাৰ বাবে হয়তো ৰেচন কিছুদিনৰ কাৰণে বন্ধও থাকিব পাৰে তেওঁলোকৰ যিবিলাক অভাৱ অভিযোগ আছে সেইবিলাক যদি অসম চৰকাৰে মানি নলয় তো তেন্তে অ তেওঁলোকে হয়তো ৰেচন বিতৰণ কাৰ্যসূচীৰ পৰা বিৰত থাকিব পাৰে আজিৰ পৰা ছয় সাত মাহ আগতো তেওঁলোকে ৰেচন বিতৰণ কাৰ্যসূচীৰ পৰা বিৰত আছিলে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিলে তাৰপাছত অসম চৰকাৰৰ সৈতে তেওঁলোকৰ বৈঠক হ'ল অসম চৰকাৰে ক'লে যে তোমালোকৰ যিখিনি নেকি অভাৱ অভিযোগ আছে সেইবিলাক আমি পূৰণ কৰিম চৰকাৰে এটা প্ৰতিশ্ৰুতি দিলে জন যিসকল কণ্ট্ৰলৰ দোকানী আছে তেওঁলোকক কিন্তু সেই প্ৰতিশ্ৰুতিমতে কাম নকৰিলে অসম চৰকাৰে আৰু সেইবাবে এতিয়া তেওঁলোকে পুনৰ প্ৰতিবাদত নামিব বুলি জনাইছে এতিয়া আমাৰ অসম চৰকাৰৰ কিছুমান কথা এইকাৰণেই মোৰ বেয়া লাগে এতিয়া চাওক মই না ৰেচন দোকানী হয় না মোৰ ৰেচন দোকানীৰ লগত ভাল সম্পৰ্ক আছে কিন্তু যিটো নেকি ভুল সেইটো ভুলেই যিটো নেকি শুদ্ধ সেইটো শুদ্ধই মোৰ কাৰণে এতিয়া চাওক ৰেচন দোকানীসকলে কিমান কষ্ট কৰি মানুহক ৰেচন বিতৰণ কৰি আছে তেওঁলোকৰ যিটো নেকি প্ৰাপ্য সেইটো চৰকাৰে সময়মতে নিদিয়ে যদি প্ৰত্যেক মাহৰ প্ৰাপ্য সময়মতে দি দিয়ে তো তেওঁলোকৰ কিমান সুবিধা হয় চলিবৰ কাৰণে কিন্তু তাৰ বিপৰীতে আকৌ আমি দেখা পাওঁ অৰুণোদয় আঁচনিৰ পইচা প্ৰত্যেক মাহৰ দহ তাৰিখে দিবই দিব তেওঁলোকে না কিবা কৰে না কিবা নকৰে অৰুণোদয় আঁচনিৰ পইচাটো এনেই আৰু দহ তাৰিখৰ দিনাখন ভৰাই দিয়ে বৰঞ্চ মানুহবিলাক এলেহুৱাহে হৈছে যিখিনি মানুহে নেকি কাম কৰি খাটি খায় যেনে ধৰি লওক আশাকৰ্মীসকল যেনে হৈ গ'ল অংগনাবাদী কৰ্মচাৰীসকল তো তেওঁলোকক মোৰ মতে প্ৰত্যেক মাহৰ দৰমহাটো সময়মতে দিব লাগে ভাত ৰান্ধনীসকল হয় জানো তো তাৰ বিপৰীতে আকৌ অসম চৰকাৰে কি কৰে অৰুণ ল'ৰা ছোৱালীৰ পইচা প্ৰত্যেক মাহৰ দহ তাৰিখেই দিব দৰকাৰ হ'লে ক'ৰবাৰ পৰা লোন ল'ব তো এইবিলাক বেয়া লাগে বস্তু অসম চৰকাৰৰ আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে অসম চৰকাৰৰ ফালৰ পৰা অসমৰ নিবনুৱা ল'ৰা ছোৱালীসকলৰ কাৰণে এটা ভাল খবৰ ঘোষণা কৰিছে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছিলে যে তেখেতে যদি কেনে তেখেতলোকৰ যদি চৰকাৰ পুনৰবাৰ গঠন হয় তেন্তে চৰকাৰ গঠন হোৱাৰ এক বছৰৰ ভিতৰতেই তেওঁলোকে এক লাখ লোকক চাকৰি প্ৰদান কৰিব বুলি কৈছিলে কিন্তু তেওঁলোকে যি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিমৰ্মে বাৰু এতিয়ালৈকে কাম হোৱা নাই কিন্তু এক লাখ চাকৰি সম্পূৰ্ণ হ'বলৈ গৈ আছে খুব শীঘ্ৰেই আৰু পঁয়ত্ৰিছ হাজাৰ লোকক অসম চৰকাৰৰ ফালৰ পৰা নিযুক্তি প্ৰদান কৰিব বুলি জনাইছে তৃতীয় চতুৰ্থ বৰ্গকে ধৰি আৰক্ষীৰ আপোনাৰ কনিষ্ঠ বলৰ পৰা ধৰি কেইবাটাও বিভাগত প্ৰায় পঁয়ত্ৰিছ হাজাৰ নতুনকৈ চাকৰি ওলাব আৰু যিবোৰ পৰীক্ষা আই থিংক এপ্ৰিল মাহৰ ভিতৰতেই সকলোবিলাক অনুষ্ঠিত কৰিব বুলি জনাইছে এতিয়া যিসকল ল'ৰা ছোৱালীয়ে নেকি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কাৰণে এপ্লাই কৰিম কৰিছিলে যিসকলে পৰীক্ষা দিবৰ কাৰণে ফৰ্ম ফিল আপ কৰিছিলে তো তেওঁলোকে মোৰ মতে এতিয়া প্ৰিপেৰেশ্যন চলাব লাগে তেওঁলোকৰ পৰীক্ষা খুব সোনকালে আয়োজিত হ'ব আগবাঢ়িছোঁ ইয়াৰ পাছতো খবৰ ফালে আমাৰ অসমৰ বজাৰত এতিয়া সুৰাসুৰে বৃদ্ধি পাইছে শাক পাচলিৰ দাম আৰু বৃদ্ধি নাপাবনো কিয় কাৰণ চাৰিওফালে বানপানী চাৰিওফালে পানী আৰু পানী যাৰ ফলত নেকি এতিয়া শাক পাচলি নষ্ট হৈছে বুলি খবৰ ওলাইছে আৰু যাৰ কাৰণে বৰ্তমান সময়ত বজাৰত বিভিন্ন শাক পাচলিৰ দাম বৃদ্ধি পাইছে তো বন্ধু বান্ধৱীসকল বৰ্তমান সময়ত যদি আপোনালোকে বজাৰত এটা বিলাহী কিনিবলৈ যায় তেন্তে এটা বিলাহীৰ বাবদ আপোনালোকে দহ টকা ভৰিব লাগিব কিয় বাৰু জানেনে কাৰণ এটা বৰ্তমান সময়ত মানে এক কেজি বিলাহী যদি আপোনালোকে ল'বলৈ যায় তেন্তে প্ৰায় এশৰ পৰা এশ বিছ টকা পে'ড কৰিব লাগে আৰু এক কেজি বিলাহীত অলপ ডাঙৰ চাইজৰ ফালে খুব বেছি বেছি যদি উঠে সাতটা আঠটা বিলাহী উঠে এক কেজি বিলাহী যদি সৰু সৰু ছাইজ লয় তেতিয়া বাৰু বেলেগ কথা কিন্তু জোখৰ মিডিয়াম চাইজৰ যদি বিলাহী লয় সাত আঠটা নটা দহটাত এক কেজি হৈ যায় গতিকে সেই হিচাপত ক'বলৈ গ'লে এটা বিলাহীৰ দাম বৰ্তমান সময়ত দহ টকা তো বন্ধু বান্ধৱী অকল খবৰ লোৱা অনুসৰি উজান বজাৰত বৰ্তমান সময়ত এক কেজি বিলাহীৰ দাম এশৰ পৰা এশ বিছ টকা ভাত কেৰেলাৰ দাম আশী টকা পটলৰ দাম নব্বৈ টকা জিকাৰ দাম আশী টকা ভেন্দিৰ দাম আশী টকা নহৰুৰ প্ৰতি কিলোৰ দাম তিনিশ পঞ্চাছ টকা জলকীয়াৰ এশ বিছ টকা চানমাৰ মাৰি বজাৰত প্ৰতি কিলো বিলাহীৰ দাম এশ বিছৰ পৰা এশ চল্লিছ টকা ভাত কেৰেলা নব্বৈ টকা পটল আশী জিকা সত্তৰ ভেন্দি আশী নহৰু তিনিশ চল্লিছৰ পৰা তিনিশ পঞ্চাছ জলকীয়া এশ বিছৰ পৰা এশ পঞ্চাছ গণেশগুৰি বজাৰত আকৌ বিলাহী এশৰ পৰা এশ বিছ ভাতকেৰেলা এশ টকা পটল আশী টকা জিকা আশী টকা ভেন্দি আশী টকা নহৰু তিনিশ পঞ্চাছ আৰু জলকীয়া এশ বিছৰ পৰা এশ পঞ্চাছ মুঠৰ ওপৰত ক'বলৈ গ'লে বজাৰত জুই আৰু জুই মুঠতে কেৱল জুই আৰু জুই বস্তুৰ দাম মানে ইমানেই বাঢ়িছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ অসম চৰকাৰৰ শিক্ষা সেতু এপ্লিকেশ্যনৰ ওপৰত তো আমি কিছুদিন আগত শিক্ষা সেতু এপ্লিকেশ্যনৰ বিভিন্ন বেমেজালিৰ কথা নিউজত শুনা পাইছিলোঁ যি সময়ত নেকি এডমিশ্যনৰ মানে ফৰ্ম ফিলাপ হৈছিলে কিবা হৈছিলে ত' সেই সময়ত শিক্ষা সেতু এপটোৱে বিভিন্ন পৰ্যায়ত বেমেজালিৰ সৃষ্টি কৰিছিলে বুলি আমি খবৰ পাইছিলোঁ এইটো হৈছে আমাৰ অসম চৰকাৰৰ এটা এপ্লিকেশ্যন এতিয়া অসম চৰকাৰৰ শিক্ষা বিভাগৰ তৰফৰ পৰা এই এপ্লিকেশ্যনটোৰ যিবিলাক নেকি বেমেজালি হৈছিলে তো সেই বেমেজালিবিলাক ঠিক কৰিবৰ কাৰণে এটা চাৰিজনীয়া কমিটি গঠন কৰিছে বুলি জনাইছে আৰু এই কমিটিটোৱে দহখন বিদ্যালয়লৈ যাব পৰ্যালোচনা কৰিবৰ কাৰণে যে প্ৰকৃততে গ্ৰাউণ্ড লেভেলত এই এপ্লিকেশ্যনটো ব্যৱহাৰ কৰাৰ সময়ত কেনেকুৱা ধৰণৰ সমস্যাবিলাকে দেখা দিছে আৰু এই সমস্যাবিলাক কিয় হৈছে এই সন্দৰ্ভত এতিয়া গ্ৰাউণ্ড লেভেলত গৈ প্ৰায় দহখন বিদ্যালয়ত এই কমিটিটোৱে এতিয়া সকলোবিলাক বিষয় পৰ্যালোচনা কৰিব বুলি কৈছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো আমাৰ অসমৰ যিসকল নিবনুৱা আছে তেওঁলোকৰ মনত অকণমান দুখ দিব এই খবৰটোৱে আমাৰ অসমৰ নতুনকৈ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ মুকলি হ'ব আগন্তুক সময়তো পদ মুকলি হৈ থাকিব নতুনকৈ চাকৰি ওলাইছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কাৰণে এতিয়া আমাৰ অসম চৰকাৰে সেই সময়তে নতুনকৈ এটা সিদ্ধান্ত লৈছে যে এতিয়াৰে পৰা এতিয়াৰে পৰা আমাৰ অসমৰ যিবিলাক নেকি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি ওলাব তো সেই চাকৰিবিলাকত এপ্লাই কৰিবৰ কাৰণে স্থায়ী বাসিন্দা হোৱাৰ প্ৰয়োজনীয়তা নাই বুলি জনাইছে মানে অসমৰ বাহিৰৰ যুৱক যুৱতীয়েও হয়তো এতিয়া অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে এপ্লাই হয়তো কৰিব পাৰিব মানে যিবিলাকৰ নেকি ধৰি লওক আপোনাৰ নাগৰিকত্ব অসমৰ নহয় ছাপ'জ ধৰি লওক আপোনাৰ যিসকলৰ নেকি ভোটাৰ কাৰ্ডত আপোনাৰ ৰাজস্থান হায়দৰাবাদ দেলহী কলকাতা এইবিলাকৰ তেওঁলোকৰ ভোটাৰ কাৰ্ডৰ তেওঁলোকৰ নাম আছে তো তেওঁলোকেও হয়তো এতিয়া এপ্লাই কৰিব পাৰিব আমাৰ অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে কিয়নো আমাৰ অসম চৰকাৰে কৈছে যে এতিয়াৰে পৰা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে এপ্লাই কৰিবৰ কাৰণে হেনো কোনো ধৰণৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰৰ প্ৰয়োজন নহয় বুলি জনাইছে এতিয়া আপোনালোকে কমেণ্ট এটা কৰি জনাওক যে অসম চৰকাৰৰ এই সিদ্ধান্তটো আপোনালোকে ভাল পাইছে নে বেয়া পাইছে কমেণ্ট বক্সত লিখি থৈ যাব আগবাঢ়িছোঁ ইয়াৰ পাছৰ দুখবৰ ফালে আমাৰ ভাৰতবৰ্ষৰ আমাৰ ভাৰতৰ টীম ইণ্ডিয়াৰ এতিয়া নতুনকৈ নতুনকৈ এতিয়া প্ৰশিক্ষক বা কোচ এতিয়া নতুনকৈ চিলেকশ্যন কৰা হ'ল খবৰ লোৱা অনুসৰি ৰাহুল দ্ৰাবিডে আমাৰ ভাৰতীয় ক্ৰিকেট দলৰ প্ৰশিক্ষকৰ পৰা তেখেতে পদত্যাগ কৰিলে বা তেখেতে অৱসৰ ল'লে ৰাহুল দ্ৰাবিডে এতিয়া ৰাহুল দ্ৰাবিডৰ পাছতেই খবৰ ওলাইছে গৌতম গম্ভীৰক এই দায়িত্ব অৰ্পণ কৰা হৈছে বুলি জনাইছে এতিয়াৰে পৰা গৌতম গম্ভীৰে আমাৰ ভাৰতীয় ক্ৰিকেট দলক প্ৰশিক্ষণ প্ৰদান কৰিব বুলি জনাইছে ৰাহুল দ্ৰাবিডে বাৰু যি কি নহওক এটা টি টুৱেণ্টি বিশ্বকাপৰ এটা ৱৰ্ল্ড কাপ জিকাবলৈ সক্ষম হ'ল ৰাহুল দ্ৰাবিডে বাকী গৌতম গম্ভীৰো যথেষ্ট কিন্তু কম প্লেয়াৰ নহয় তেখেতে কেইবাবাৰো আই থিংক এবাৰ নেকি আপোনাৰ টি টুৱে আপোনাৰ আই পি এলৰ ট্ৰফি জিকিবলৈ সক্ষম হৈছে আৰু এইবাৰটো কলকাতাত তেখেতে আই পি এলৰ ট্ৰফি জিকাইছে গতিকে তেখেতো এজন বিৰাটেই ভাল ক্ৰিকেটাৰ অন্যফালে ৱৰ্ল্ড কাপতো তেখেতে ৱৰ্ল্ড কাপ জিকাইছে বুলি ক'ব পাৰি কাৰণ তেখেতটোকেতো খেলিছিলে ন ৱৰ্ল্ড কাপ জিকোঁতে মহেন্দ্ৰ সিং ধোনীৰ সৈতে গতিকে তেখেতো আছিলে সেই সময়ত গতিকে ভাল এজন ক্ৰিকেটাৰ এজন ভাল ক্ৰিকেটাৰক প্ৰশিক্ষকৰ দায়িত্ব অৰ্পণ কৰিছে বি চি চি আই আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে এই সময়ত আমাৰ অসমৰ বা লগতে গোটেই ভাৰতবৰ্ষৰ যিসকল নেকি নিবনুৱা ল'ৰা ছোৱালী আছে যিসকলে নেকি মেট্ৰিক পাছ কৰিছে যিসকলৰ নেকি আই টি আই পাছ চাৰ্টিফিকেট আছে তো তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে আমাৰ ভাৰতীয় ৰেল বিভাগৰ এতিয়া কাৰিকৰী বিভাগত চাকৰি ওলাইছে বুলি জনাইছে মেট্ৰিক পাছ ল'ৰা ছোৱালীয়েও কৰিব পাৰিব আবেদন কিন্তু লগত প্ৰয়োজন হ'ব এতিয়া এখন আই টি আই চাৰ্টিফিকেট এখন আই টি আই চাৰ্টিফিকেট হ'লেহে তেওঁলোকে এপ্লাই কৰিব পাৰিব বুলি জনাইছে প্ৰায় দুই লাখতকৈও অধিক পদ নতুনকৈ মুকলি কৰা হৈছে ভাৰতীয় ৰে'ল বিভাগত চ' প্ৰত্যেকটো বিভাগতেই চাকৰি আছে প্ৰত্যেকটো বিভাগতে বাৰু আই টি আই পাছ চাৰ্টিফিকেটৰ প্ৰয়োজন নাই কেৱল যিটো নেকি টেকনিচিয়ান বিভাগ আছে তাত এপ্লাই কৰিবৰ কাৰণেহে মেট্ৰিক পাছ বা দশম শ্ৰেণীৰ পাছ আৰু লগতে আই টি আই পাছ কৰা হ'ব লাগে তো আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে ইণ্ডিয়ান ৰেলৱে ডিপাৰ্টমেণ্টৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে পাই যাব লিংকটো তাত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব আগবাঢ়িছোঁ ইয়াৰ পাছৰ দুখবৰ ফালে আপোনালোকে আমাৰ অসমৰ বাহিৰলৈ কেতিয়াবা ঘূৰিবলৈ গৈছেনে নাই যোৱা বাৰু কমেণ্ট এটা কৰি জনাবচোন আপোনালোকে যেতিয়াই নেকি অসমৰ বাহিৰৰ বাকীবিলাক টাউনলৈ যাব তেতিয়া আপোনালোকে দেখা পাব যে নগৰসমূহত মেট্ৰ' ট্ৰেইন চলে মানে যিবিলাক নেকি মেট্ৰ' চিটি সেইবিলাকত কি হয় মেট্ৰ' ৰেল চলে মানে নগৰৰ মাজেৰে বাছৰ পৰিৱৰ্তে ৰে'ল চলি থাকে সময়ে সময়ে যিবিলাক ৰে'লত আপোনালোকে নগৰখনৰ ভিতৰতে এঠাইৰ পৰা আন এঠাইলৈ যাব পাৰে আমি গাড়ীত যেনেকৈ যাওঁ ঠিক তেনেকৈ আপোনালোকে মেট্ৰ' ট্ৰেইনত যাব পাৰে অসমৰ বাহিৰৰ নগৰবিলাকত মানে অসমৰ বাহিৰৰ টাউনবিলাকত দেলহী হায়দৰাবাদ মুম্বাই কলকাতা এইবিলাকত মানে মেট্ৰ' ট্ৰেইন চলে এতিয়া আমাৰ অসমৰ মানে মেইনলি গুৱাহাটীৰ কথা যদি কওঁ গুৱাহাটীতো যথেষ্ট পৰিমাণৰ মানুহৰ ভিৰ ভাড় হয় গুৱাহাটী মহানগৰীত যথেষ্ট পৰিমাণৰ গাড়ীৰ ভিৰ হয় যাৰ কাৰণে নেকি আমাৰ গুৱাহাটী মহানগৰীত মেট্ৰ' ট্ৰেইন দিবৰ বাবে অনুৰোধ কৰা হৈছিলে কেন্দ্ৰ চৰকাৰৰ ওচৰত তো কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা জনাইছে কেন্দ্ৰ কেন্দ্ৰীয় নগৰ উন্নয়ন পৰিক্ৰমা মন্ত্ৰী মনোহৰ লাল খট্টৰ সিঙে জনাইছে যে গুৱাহাটী নগৰ অঞ্চলত বোলে জনবসতি হেনো খুবেই কম যাৰ বাবে হেনো গুৱাহাটী মহানগৰীত ৰে'লৱে মানে মেট্ৰ' ট্ৰেইনৰ ব্যৱস্থা আৰম্ভ কৰিব পৰাটো অসম্ভৱ বুলি জনাইছে কিন্তু এইবাৰ যি যে গৈ আহিছোঁ বা ট্ৰেফিক মানে আপোনাৰ ফ্লাইঅ'ভাৰ বনাইছে ফ্লাইঅভাৰ বনোৱাৰ পাছতো ইমান ট্ৰেফিক গতিকে মোৰ মতে হ'ব লাগে নহয় জানো হ'লেতো ভালেই আৰু যেতিয়া কি হয় কিবা এটা বস্তু ডেভলপ হয় তাৰ লগে লগে এশজন মানুহৰ ডেভলপ হয় হয়নে নহয় বাৰু গতিকে বস্তুটো মোৰ মতে ডেভেলপ কৰি দিব লাগে প্ৰয়োজনীয়তা কম হ'ব ব্যৱহাৰ কম হ'ব চৰকাৰে খৰচা কৰিব বছ লা খতম হাগ বাইছিং ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকক জনাইছোৱেই যে বৰ্তমান সময়ত মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত ল'ৰা ছোৱালীবিলাকৰ যি নামভৰ্তি সেয়া সম্পূৰ্ণৰূপে বিনামূলীয়া কিয়নো অসম চৰকাৰৰ ফালৰ পৰা প্ৰজ্ঞান ভাৰত আঁচনিৰ জৰিয়তে প্ৰজ্ঞান ভাৰতী আঁচনিৰ জৰিয়তে বৰ্তমান সময়ত ছাত্ৰ ছাত্ৰীসকলৰ এডমিশ্যন সম্পূৰ্ণৰূপে বিনামূলীয়া কৰিছে কিন্তু খবৰ ওলাইছে বৰ্তমানেও অসমৰ বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ত নামভৰ্তিৰ নামত ছশৰ পৰা চাৰে ছশ টকা সংগ্ৰহ কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ পৰা তো সেই সময়তে খবৰ ওলাইছে যে কামৰূপৰ পূৱ বংশৰ মহাবিদ্যালয়ৰ অধ্যক্ষক নিলম্বন কৰিছে কাৰণ তেখেতে বোলে ল'ৰা ছোৱালীৰ পৰা নামভৰ্তিৰ নামত হেনো পইচা সংগ্ৰহ কৰিছিলে বুলি জনাইছে আৰু সেই অধ্যক্ষগৰাকীৰ নাম হৈছিলে ডক্টৰ প্ৰণীতা বৈশ্যৱ তো এই খবৰটো যেতিয়া নেকি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে পালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে এই খবৰটো পোৱাৰ পাছত তেখেতে তৎকালীনভাৱে ঘোষণা কৰিছে যে যিসকলৰ পৰা সেই পইচাটো লৈছিলে বা যিবিলাক বিদ্যালয় মহাবিদ্যালয়ে নামভৰ্তিৰ নামত পইচা লৈছিলে ছাত্ৰ ছাত্ৰীসকলৰ পৰা তো সেই মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ে এতিয়া ছাত্ৰ ছাত্ৰীক সেই পইচাসমূহ তৎকালীনভাৱে ঘূৰাই দিব লাগিব বুলি জনাইছে অন্যথা এইটো এটা ডাঙৰ মানে কেছ হৈ যাব এতিয়া নিলম্বনটো কৰিলেই বাকী পইচাও ঘূৰাই দিব লাগিব লগতে ছাত্ৰ ছাত্ৰীসকলক ত' কিয় বাৰু ল'ব লাগে ভাবকচোন বাৰু মানে নহয় জানো চৰকাৰে কৈছে পইচা ল'ব নালাগে তেওঁলোকে আকৌ উস্তাদি মাৰি পইচা লৈছে ইমান খোপা দৰমহা পায়ভাই এখন বিদ্যা মহাবিদ্যালয়ৰ অধ্যক্ষ এক ডেৰ লাখ টকামান চাকৰি দৰমহাই পাই চাগে তো কি দৰকাৰ আছিলে এনেকুৱা ধৰণৰ দুৰ্নীতিবিলাক কৰিবৰ কাৰণে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো বিৰাটেই এটা বেয়া খবৰ ওলাইছে যিসকল ল'ৰা ছোৱালী নেকি এইবাৰ যিসকল ল'ৰা ছোৱালীয়ে এইবাৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা দিম বুলি ভাবিছিলে যিসকলে নেকি ইয়াৰ আগৰ কেইবাৰত এপ্লাই নকৰিলে আৰু তেওঁলোকৰ কোনোবা বন্ধুবৰ্গই চাকৰি পোৱা দেখি এইবাৰ তেওঁলোকৰ মানে পকৰ জ্বলি তেওঁলোকে এপ্লাই কৰিছিলে পৰীক্ষা দিম বুলি তেওঁলোকৰ কাৰণে এটা বেয়া খবৰ ওলাইছে ইয়াৰ আগৰ চোৱাত মানে ইয়াৰ আগত যিকেইটা পৰ্যায়ত নেকি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা মানে ল'ৰা ছোৱালীবিলাকক চাকৰি দি গ'ল তো সেইকেইটা পৰ্যায়ত এনেকুৱা আছিলে প্ৰথম পৰ্যায়ত হয় কি আপোনাৰ পৰীক্ষা দ্বিতীয় পৰ্যায়ত মৌখিক হয় আৰু তাৰপাছত যিসকলে পাছ কৰে তেওঁলোকে চাকৰি পায় কিন্তু এইবাৰ ছিষ্টেমটো অকণমান বেলেগ কৰি দিলে এইবাৰ এ ডি আৰ যিমানখিনি পৰীক্ষা হ'ব এইবাৰ যিখিনি পৰীক্ষা হ'ব আগন্তুক সময়ত যিখিনি পৰীক্ষা হ'ব সেই পৰীক্ষাসমূহ এতিয়া এ পি এছ চি লেভেলৰ হ'ব বুলি কৈছে ত' মইতো আপোনালোকক এইটোৱেই ছাজেষ্ট কৰিম যে আপোনালোকে আৰু অকণ ভালকৈ পঢ়ক এ পি এছ চিৰ কাৰণে পৰীক্ষা দিয়ক কাৰণ এ পি এছ চিত যদি কেনেবাকৈ আপোনালোকে পাছ কৰে তেনে প্ৰথম বিভাগৰ চাকৰি পাব আৰু তাৰ লগে লগে দৰমহা ৰেচপেক্ট সকলোবিলাক আছে হয়নে নহয় ত' বন্ধু বান্ধৱীসকল আমাৰ অসমত এতিয়াৰে পৰা এ ডি আৰ যিবিলাক নেকি পৰীক্ষা হ'ব প্ৰথম পৰ্যায়ত এটা বাছনিমূলক পৰীক্ষা হ'ব সেই বাছনিমূলক পৰীক্ষাটো এইকাৰণে হ'ব যাতে আপোনালোকে মেইন পৰীক্ষাটো দিবলৈ পায় এইটো কিবা পিলিয়মস নে কিবা বলে কয় তো মানে যেহেতু এতালে এপিএসির কাৰণে আপনার প্রিপেয় চলা নাই তো সেই কারণে অকাল ভুল তো প্ৰথম পৰীক্ষাটো কিবা পিলিয়মস নে কিবা বুলি কয় তো সেই আপোনালোকে আপনাদের পাশ লগে যত নেকি মানে ট্রিকমার্কর প্রশ্ন আহে আপনাদের টিকমার্ক দিদি যাব লাগে তার কি হয় এটা লিখিত পরীক্ষা হয় যদি আপনার মেইন্স বুলি কয় মানে এ বা হেরও বিভাগত মেইন্স বলে কয় সেইট কি কৰিব লাগে আপোনালোকে লিখিব লাগে আর লিখিব লাগে সাংঘাটিক লিখিব লিখব টাইম খুব কম দিয়ে লিমিটেড টাইমৰ ভিতৰত আপোনালোকে কেইটামান বিষয়ৰ ওপৰত আপোনালোকে এচ এ লিখিব লাগে মানে ৰচনা লিখিব লাগে তাৰপাছত তাত যদি আপোনালোকে পাছ কৰি যায় তাৰ পাছত আহিব আপোনাৰ মৌখিক পৰীক্ষা মৌখিক পৰীক্ষাত আকৌ বৰ সাংঘাতিক সাংঘাতিক প্ৰশ্নবিলাক সোধে আৰু সেই মৌখিক পৰীক্ষাত পাছ কৰিলেহে আপোনালোকে চাকৰি লাভ কৰিব এতিয়া আমাৰ গোটেই অসমখনত হাজার হাজার লড়িয়ে এপিএসি পরীক্ষা কি হয় মানে আপনার এটেন্ড করে মানে এপিএসি পরীক্ষা দিবর কারণে ট্রাই করে কিন্তু তারে ভিতর কই দশজন বারোজন তেরোজন এবার কি জান বারোজনে পাস করেছে নাকি বারোজন তেরোজনে পাস করে ইমানে হার্ড হয় এপিএসি পরীক্ষাটা সো এটা সেই তে লেভেলর মানে হার্ড হব তৃতীয় আর চতুর্থ বর্গর পরীক্ষা তো ময়তো আপনার এইটাই সাজেস্ট কৰিম তো আপনাদের যদি এই হয় যে অকণমান হয়তো মানে লুজ হ'ব পাৰে বা হয়তো চাকৰি বেছিকৈ দিব কাৰণ তৃতীয় চৈধ্য বৰ্গৰ প্ৰায় তিনি ন হেজাৰ নে দহ হেজাৰ নে বাৰ হেজাৰ চাকৰি দিব গতিকে চাকৰি পোৱাৰ চান্সেছ বেছি আছে এ পি এছ চিতকৈ কিন্তু এ পি এছ চি লেভেলৰে মানে এইবাৰ পৰীক্ষাবিলাক হ'ব ছ' সেইকাৰণে অকণমান মানে ভালকৈ পঢ়িব লাগিব এনেই আজেং বাজেংকৈ পঢ়ি পৰীক্ষা দিলে পাছ গঠিত নকৰে আগবাঢ়িছোঁ ইয়াৰ পাছৰ দুখবৰফালে আমাৰ অসমত বৰ্তমান আৰম্ভ হৈ আছে অন্ন সেৱা সপ্তাহ আৰু আজি হৈছে দহ তাৰিখ প্ৰত্যেক মাহৰ এক তাৰিখৰ পৰা দহ তাৰিখলৈকে অন্ন সেৱা সপ্তাহ পালন কৰে আৰু এক তাৰিখৰ পৰা দহ তাৰিখলৈকে যিসকল নেকি ৰেচন কাৰ্ড হিতাধিকাৰীত থাকে তো তেওঁলোকক অসম চৰকাৰৰ ফালৰ পৰা ৰেচন কাৰ্ড বিতৰণ কৰে আৰু তাৰ লগে লগে আজি অৰুণোদয় আঁচনিৰো পইচা সোমাব এতিয়া বন্ধু বান্ধৱীসকল চাৰিওফালে যিহেতু বানপানী বানপানীৰ কাৰণে বহুতো ৰেচন দোকানীয়ে ৰেচন বিতৰণ কৰিব পৰা নাই আৰু বহুলোকে ৰেচন আনিবলৈ যাব পৰা নাই এনেকুৱা পৰিস্থিতি হৈছে চবফালে যিহেতু বানপানী ত' সেইকাৰণে অসম চৰকাৰৰ ফালৰ পৰা এই অন্ন সেৱা সপ্তাহটো পোন্ধৰ তাৰিখলৈকে বঢ়াই দিছে বুলি জনাইছে এক তাৰিখৰ পৰা পোন্ধৰ তাৰিখলৈকে বৃদ্ধি কৰি দিছে অন্ন সেৱা সপ্তাহ তো আপোনালোকৰ তাতো যদি চাউল এতিয়ালৈকে পোৱা নাই চিন্তা কৰিব নালাগে আজি লাষ্ট ডে'ট নহয় পোন্ধৰ তাৰিখে লাষ্ট ডে'ট আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ ভাৰতত যি নেকি নীট এক্সামৰ কেলেংকাৰী হৈছিলে তো এই নীটৰ এক্সামৰ ওপৰতে ওলাইছে ইয়াৰ পাছৰটো খবৰ খবৰ ওলাইছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বি ৱাই চন্দ্ৰচূড়ে জনাইছে যে চৌব্বিছ লাখ শিক্ষাৰ্থীৰ পৰীক্ষা বাতিল কৰি পুনৰ অনুষ্ঠিত কৰাটো আমাৰ শেষ বিকল্প বুলি কৈছে মানে নীটৰ এক্সাম পুনৰ হয়তো তেওঁলোকে পাতিব পাৰে বুলি জনাইছে কাৰণ এতিয়া পৰ্যন্ত আমাৰ ভাৰতবৰ্ষত যিসকল নেকি মেইন অভিযুক্ত আছিলে তেওঁলোকক উলিয়াব পৰা নাই প্ৰশাসনে মেইন অভিযুক্ত যিসকলে নেকি পেপাৰ লিক কৰিছিলে যিসকলে এখন এখন পেপাৰ তিনি লাখ টকাত বিক্ৰী কৰিছিলে সেইসকল মেইন অভিযুক্তক বৰ্তমানলৈকে চিনাক্তকৰণ কৰিব পৰা নাই গতিকে আপোনাৰ উচ্চতম ন্যায়ালয়ে মেইন মেইন অধ্যক্ষজনে জনাইছে যে যদিহে তেওঁলোকক চিনাক্তকৰণ কৰিব নোৱাৰে তেন্তে এইটো এটা লাষ্ট অপশ্যন হ'ব যে আমি চৌবিছ লাখ ল'ৰা ছোৱালীৰ পৰীক্ষা পুনৰ আয়োজিত কৰিব লাগিব কাৰণ আপোনাৰ নীটৰ এক্সামটো এনেকুৱা সৰু সুৰা এটা আৰু সেই সৰু আপোনাৰ বোলে কিবা এটা এক্সাম পাতিছে ছমহীয়া পৰীক্ষা বা বছৰেকীয়া পৰীক্ষাটোতো নহয় হয় নে নহয় ল'ৰা ছোৱালীৰ জীৱনৰ কথা আছে কিমান বছৰ বছৰ ট্ৰাই কৰি তেওঁলোকে পৰীক্ষা দিয়ে গতিকে পুনৰ হয়তো অনুষ্ঠিত কৰিব পাৰে বুলি জনাইছে আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে আমাৰ অসমৰ চিকিৎসকসকলৰ ওপৰত আমাৰ অসমত এটা বে খুবেই বেয়া খবৰ ওলাইছে খবৰ ওলাইছে বিগত বোলে পাঁচ বছৰত আমাৰ অসমত হেনো প্ৰায় এশ এশ চৌসত্তৰগৰাকী চৰকাৰী চাকৰিয়ালে হেনো চাকৰি জীৱনৰ পৰা পদত্যাগ কৰিছে বুলি জনাইছে দুহেজাৰ ঊনৈছ চনৰ পৰা দুহেজাৰ চৌব্বিছৰ মে' মাহলৈকে প্ৰায় চিৰান্নব্বৈ গৰাকী চিকিৎসকে স্বেচ্ছামূলক অৱসৰ ল'লে বুলি জনাইছে আৰু বৰ্তমানেও আমাৰ অসমত হেনো প্ৰায় সাতশতকৈও অধিক আপোনাৰ চৰকাৰী চৰকাৰী চিকিৎসকৰ পদ খালী হৈ আছে বুলি জনাইছে এতিয়া কিহৰ কাৰণে তেওঁলোকে অৱসৰ লৈছে কিহৰ কাৰণে অৱসৰ ল'ব লগা হৈছে চৰকাৰী চাকৰিয়ালসকলে এতিয়া চৰকাৰী ডক্তৰবিলাকৰ কি হৈ যায় তেওঁলোকে কিমান পায় মানে তেওঁলোকৰ পে' পে' স্কেলৰ কথা বাৰু নাজানো তেওঁলোকে হয়তো চাগে পঞ্চাছৰ ওপৰতে দৰমহা পাব কিন্তু তেওঁলোকে যেতিয়া নেকি এখন প্ৰাইভেট হস্পিটেলত গৈ এটা অপাৰেচন কৰে তেওঁলোকে হয়তো চল্লিছ পঞ্চাছ হাজাৰ পাই যায় যিখিনি নেকি ধৰি লওক গোটেই মাহটো কষ্ট কৰি তেওঁলোকে পায় সেইটো এদিনতে পাই যায় खेबिला रीजनते बहुटु ডক্টৰে কি কৰে सरकारी জীৱনৰ পৰা তেওঁলোকে পদত্যাগ কৰে তেওঁলোকৰ सरकारी চাকৰিটো মানে এটা প্ৰেক্টিছ আৰু তেওঁ এটা তেওঁলোকৰ এটা আপোনাৰ কি হৈ যায় মানে এক্সপৰিয়েন্স হয় ত ডাৰ্টছ ডাঙৰ ডাঙৰ তেওঁলোকে প্রাইভেট চিকিৎসা লৈ কাম কৰে তো এইটোৱে হৈছে মানে বৰ্তমান সময়ত এটা মানে ডাঙৰ মানে ঘটনা আমাৰ অসমন কৰিতো বন্ধু বান্ধৱত বস আজিৰ ভিতৰত জনাবলগীয়া খবৰ ইমানকেইটা আছিলে খবৰ কেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা লগ পোৱাৰ সাজত বিৰাম মাংগিছোঁ ধন্যবাদ জয় অসম